নমস্কাৰ সকলোকে স্বাগতম জনাইছো। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আপোনালোকক দিব বিচাৰিছো। গুৱাহাটী মহানগৰীত অতি ভয়ানকভাৱে বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। গুৱাহাটীত ষ্টেট বেংকৰ কৰ্মচাৰীৰ দেহত কৰোণাৰ অৱস্থিতি পোৱা গৈছে। এটা ব্ৰেকিং নিউজ আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো। গুৱাহাটীৰ এল এইচৰ মুখ্য প্ৰবন্ধক বিজয় শংকৰ দাস আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। লগতে কৰোণাৰ আক্ৰান্ত হৈছে ফাঁচী বজাৰ শাখাৰ ফিল্ড অফিচাৰ সুমিতা ভৰালী। বামুনী মৈদামৰ এছ বি আইত কৰ্মৰত নিভা দলৈও আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। কৰ্মচাৰী কেইগৰাকীৰ কোনো ভ্ৰমণৰ ইতিহাস নাই আৰু এছ বি আই বেংকলৈ যোৱা আন আন গ্ৰাহক আৰু কৰ্মচাৰীসকলৰ মাজতো এতিয়া শংকাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। কাৰণ বেংকসমূহ খোলা আছে, বহু গ্ৰাহকে বেংকলৈ গৈছে, নিজৰ বেংকৰ যিসমূহ যাৱতীয় কাম আছে সেই কামখিনি তেওঁলোকে সম্পূৰ্ণ কৰিছে। কিন্তু তাৰ মাজতেই গুৱাহাটী মহানগৰী ষ্টেট বেংকৰ কৰ্মচাৰীৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছে আৰু তাক লৈ এতিয়া শংকিত হৈছে সকলো। পুনৰ কৈছো কোন কোন আক্ৰান্ত হৈছে। গুৱাহাটীৰ এল এইচৰ মুখ্য প্ৰবন্ধক বিজয় শংকৰ দাস আক্ৰান্ত হৈছে কৰোণাত। ফাঁচী বজাৰ শাখাৰ ফিল্ড অফিচাৰ সুমিতা ভৰালী, তেওঁ কভিড-19 আক্ৰান্ত হৈছে। বামুনী মৈদামৰ যোনটো এছ বি আই শাখা আছে, এছ বি আইত কৰ্মৰত নিভা দলৈ, তেওঁ আক্ৰান্ত হৈছে কভিড-19। আটাইতকৈ ডাঙৰ কথাটো হৈছে যে তেওঁলোকৰ কোনো ভ্ৰমণৰ তথ্য নাই। তেওঁলোক কাৰ সংস্পৰ্শলৈ আহিছিল, ক'ৰ পৰা তেওঁলোকৰ দেহলৈ সংক্ৰমিত হৈছিল কৰোণা ভাইৰাছ, কিন্তু সেয়া কোনেও গম পোৱা নাই। যি সামাজিক সংক্ৰমণ, সেই সংক্ৰমণ গুৱাহাটী মহানগৰীত অতি বেয়াকৈ, অতি দ্ৰুত গতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু তেওঁলোকৰ যিহেতু ভ্ৰমণৰ ইতিহাস নাই, ভ্ৰমণৰ তথ্য নাই, তেওঁলোকৰ এতিয়া স্বাস্থ্য পৰীক্ষা কৰা হৈছে। আৰু লগতে তেওঁলোকৰ সংস্পৰ্শলৈ কোন কোন আহিছিল, সেই বেংকলৈ কোন কোন আহিছিল, এই সকলোবোৰ তথ্যৰ ক্ষেত্ৰত প্ৰশাসনে তৎপৰতা দেখুওৱাও এতিয়া পৰিলক্ষিত হৈছে। আৰু 50 জন কৰ্মচাৰীৰ ইতিমধ্যে স্বাব পৰীক্ষা কৰা হৈছে, কিন্তু তেওঁলোকৰ ফলাফল এই পৰ্যন্ত আহি পোৱা নাই। কাৰণ তেওঁলোকে বেংকত কৰ্মৰত হৈ আছিল, তেওঁলোকৰ সংস্পৰ্শলৈ একেটা বেংকতে কাম কৰা বহু লোক আহিছিল, গতিকে তেওঁলোকৰ স্বাব পৰীক্ষা কৰা হৈছে, স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু তেওঁলোকৰ ফলাফল কিন্তু এই পৰ্যন্ত অহা নাই। হয়তো আৰু লোক আক্ৰান্ত হ'ব পাৰে কভিড-19ত, বেংকৰ কৰ্মচাৰী আৰু আক্ৰান্ত হ'ব পাৰে কভিড-19ত, তাৰে আশংকা এতিয়া ব্যক্ত কৰা হৈছে। যিকেইগৰাকী আক্ৰান্ত হৈছে তেওঁলোকক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।